ইতিমধ্যে এলপি আৰু ইউপিৰ প্ৰভিজনেল মেৰিট লিষ্ট ওলাল, বহুতৰ নাম আহিল আৰু কিছুমানৰ অহা নাই, নহাসকলে হতাশাত ভুগি আছে, কি হ'ব এতিয়া। যাৰ ধৰক 4-5 নম্বৰ মানলৈকে মাৰ্জিন আছে, তেওঁলোকৰ নাম অহাৰ সম্পূৰ্ণ চান্স আছে, তেওঁলোকৰ নাম আহিব লাগে। কিন্তু যাৰ একেবাৰে কম আছে, তেওঁলোকৰ নাহে বা অহাৰ আশা খুবেই কম আছে, যিহেতু কেণ্ডিডেট যথেষ্ট আছে। এতিয়া বহুতেই প্ৰশ্ন কৰি আছে যে আকৌ ভেকেঞ্চি লিষ্ট ওলাবনে বা টেট হ'বনে, টেট হোৱাৰ আগতেই ভেকেঞ্চি লিষ্ট ওলাবনে, এনেকুৱা ধৰণৰ প্ৰশ্ন আহি আছে আৰু কিছুমান যথেষ্ট হতাশাত আছে। এতিয়া যিহেতু গোটেইখিনিয়ে এইবাৰত চাকৰি নাপায়, যথেষ্ট থাকি যাব, কিন্তু ছেকেণ্ড লিষ্ট ওলোৱাৰ সম্পূৰ্ণই চান্স আছে। যেনেকৈ হাই স্কুল টেটৰ ক্ষেত্ৰত ছেকেণ্ড লিষ্ট ওলাল, তেনেকৈ এল পি এম ইৰ ক্ষেত্ৰতো ছেকেণ্ড লিষ্ট ওলাব। কিন্তু কেতিয়া ওলাব এতিয়াই সঠিকভাৱে ক'ব পৰা নাযাব, কিন্তু ওলাব যে সেইটো নিশ্চিন্ত থাকক, ছেকেণ্ড লিষ্ট ওলাব। আৰু ছেকেণ্ড লিষ্ট ওলালে যথেষ্ট সংখ্যকেই চাকৰি পাব। এইখিনি এপইণ্টমেণ্ট হোৱাৰ পাছত শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছে যে ৰেচনেলাইজ প্ৰচেছ ষ্টাৰ্ট হ'ব, আৰু ৰেচনেলাইজেশ্যন হোৱাৰ পাছত শিক্ষকসকলক অৰ্থাৎ ক'ত কম আছে ক'ত বেছি এনেকৈ মিলোৱাৰ পাছতো যথেষ্ট সংখ্যক পোষ্ট খালী থাকিব, আৰু সেইখিনি পূৰ কৰিবৰ কাৰণে ছেকেণ্ড এখন যি ভেকেঞ্চি লিষ্ট ওলাব, আৰু সেই ছেকেণ্ড ভেকেঞ্চি 10 মে'ৰ ভিতৰত এইখিনি এপইণ্টমেণ্ট সম্পূৰ্ণ হোৱাৰ পাছত জুন জুলাইৰ ভিতৰত ছেকেণ্ড এখন ভেকেঞ্চি লিষ্ট ওলাব, আৰু এপইণ্টমেণ্ট যে হ'ব সেইটো চিয়'ৰ। কিন্তু এইটো চিয়'ৰ থাকিব লাগিব যে টেট হ'ব, যিহেতু এন চি টি ৰুলৰ মতে যে এল পি এ বিৰ ক্ষেত্ৰত প্ৰত্যেক বছৰে টেট পাতিব লাগিব আৰু সেই টেটো অনুষ্ঠিত হ'ব। কিন্তু টেট কেতিয়া অনুষ্ঠিত হ'ব, যিসকলৰ এই প্ৰথমবাৰত পোৱাৰ চান্স নাই বা নাপায়, তেওঁলোকৰ মনত এইটো প্ৰশ্ন আহি আছে যে এপইণ্টমেণ্ট দিয়াৰ আগত আকৌ টেট হ'ব নেকি, তেওঁলোকৰ এপইণ্টমেণ্ট হোৱাৰ আগত। কিন্তু টেট হ'ব, কিন্তু টেট কেতিয়া হ'ব, মই ভাবোঁ যে নৱেম্বৰ ডিচেম্বৰ, অৰ্থাৎ এই বছৰ শেষৰ ফালে পুনৰ টেট অনুষ্ঠিত হ'ব, আৰু এই টেট অনুষ্ঠিত হোৱাৰ আগতেও কিন্তু ছেকেণ্ড ভেকেঞ্চি লিষ্ট বা ছেকেণ্ডবাৰ এপইণ্টমেণ্ট হোৱাৰো সম্পূৰ্ণ চান্স আছে। গতিকে হতাশটো হ'ব, বহুতেই চাকৰি পাব, আৰু যাৰ একেবাৰেই কম তেওঁলোকে পুনৰ টেটৰ কাৰণে প্ৰস্তুত কৰক বা বেলেগ বেলেগ চাকৰিৰ কাৰণেও প্ৰস্তুতি চলাই থাকক, অকল যে টেটতেই চাকৰি পাব লাগিব তেনে নহয়। গতিকে ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।